নমস্কাৰ সকলোকে, আজি আহিছোঁ আমি ওদালগুৰিলৈ আৰু এই জেগাখিনিৰ নামটো কয় সুন্দৰীদিয়া পতি বুলি, ৱাৰ্ড নম্বৰ 5। তো ইয়াতে আমি এজন ক্লায়েণ্টৰ কাম কৰি আছোঁ, অনাৰৰ নাম নাৰায়ণ নাথ আৰু তেওঁৰ G+1ৰ প্ৰজেক্ট হয়। তো গোটেই ঘৰটো হোৱাৰ পিছত ঠিক এনেকুৱা ধৰণৰ দেখা পাব। তো কমপ্লিট হোৱা নাই এতিয়া, ভিতৰৰ কাম চলি আছে, ব্ৰিকৱালৰ কাম চলি আছে আৰু ৰুমবোৰ কেনেকুৱা কি চাইজ আছে গোটেই বস্তুবোৰ দেখাম আৰু অনাৰকো আপোনাক এবাৰ চিনাকি কৰাই দিম। আহকচোন। তো এওঁলোকে ওনাৰ দেউতাক আৰু ল'ৰা। নমস্কাৰ। তো তেওঁৰ ঘৰটো আমি প্ৰায় কিমান দিন হ'ল আৰম্ভ কৰা? ফেব্ৰুৱাৰীৰ পৰা মানে ফেব্ৰুৱাৰীমানৰ পৰা আমি কামটো আৰম্ভ কৰিছিলোঁ। তো আমাৰ অলমষ্ট প্ৰায়খিনি কাম কমপ্লিটেই হৈছে আৰু বহুত বেছিদিনৰ কাম বাকী নাই। খুৰা কেনেকুৱা কি পাইছে কামটো? এনে বেয়া দেখা নাই, ঠিকে চলি আছে কামটো। হয়, আৰু দাদা ঠিকে পাইছেনে? একদম বঢ়িয়া বৰ্তমানলৈকে। আৰু প্লাছ যিখিনি মানে এডমিনিষ্ট্ৰেটিভৰ ফালৰ পৰা, মানে বিশেষকৈ মানে যোগ্য কনষ্ট্ৰাকশ্যনৰ, তেওঁলোকৰ ফালৰ পৰা চাৰ্ভিছখিনি খুব ভালেই পাইছোঁ সেইখিনি। তো ইয়াতে বহুতকেইটা প্ৰজেক্ট চলি আছে আমাৰ, তো তাৰে মাজত এইটো এটা। তো আপোনালোকক ৰুম প্লেনখিনি মই দেখাই দিম আৰু ভালদৰে বুজাই দিম কেনেকুৱা কি আছে। তো এইফালে আমাৰ সোমাই গৈ পেলাই এইটো এটা এণ্ট্ৰি। তো ইয়াতে আমাৰ এখন বাৰাণ্ডা আছে, যিটো বাৰাণ্ডাটোৰ চাইজটো আছে। তো এইটো আছে 9 ft/9 ft অলমষ্ট, আৰু অলপ ডাঙৰে হৈ গৈছে, মানে 12 ft মানে হৈ গৈছে গোটেইটো হোৱাৰ পিছত। আৰু এইফালে ওপৰলৈ উঠি যোৱা ষ্টেয়াৰকেছটো আছে। তো এনেকৈ যদি কোনোবাই মানে ষ্টেয়াৰ্ছটো দিম বুলি ভাবে, কিহৰ কাৰণে সুবিধা, নিজৰ ঘৰৰ মানুহে ব্যৱহাৰ কৰিব পাৰিব আৰু যদি ওপৰত আপোনালোকে কেতিয়াবা ভাড়া দিম বুলিও ভাবে, তেওঁ এনেকুৱাকৈ আপোনালোকে বনাব পাৰে। আৰু ষ্টেয়াৰ্ছটোৰ আমাৰ যিটো ষ্টেণ্ডাৰ্ড চাইজ হয় 14 ft/9 ft ল'লে মানে পাৰ্ফেক্টকৈ 4 ft মানৰ ধুনীয়াকৈ ওলাই যায়। তো আমি এইটো 14 ft/9 ft লৈছোঁ আৰু বাকী 4 ft ওলাইছে। আৰু এইটোতো বাৰাণ্ডা আমাৰ 9 ft/12 ft বাৰাণ্ডা আছে আৰু ইয়াতে এখন ডাঙৰ উইণ্ড' লগাম, যিটো আমাৰ 6 ft মানৰ হ'ব আৰু এনেকৈ 6 ft। তো এইটো উইণ্ড' এণ্ড ভেণ্টিলেশ্যন চব বস্তু ফিটিংছ আহিব ইয়াতে। আৰু এইটো আমি হেৰি ব্যৱহাৰ কৰিছোঁ, ডোৰ চলিউশ্যনৰ যিটো দৰ্জাৰ ফ্ৰেমটো হয়। তো ইয়াৰে মানুহবিলাকে সুধি আছিল যে কেনেকৈ লগায়। এই বস্তুটো মানে কি হয়, ফৰ্মাটো ফিটিং কৰি ঢালাই কৰি দিয়া যায় ভিতৰৰ ফালৰ পৰা আৰু বহুত ষ্ট্ৰং হয়। ইয়াতে আপুনি বেলেগ বেলেগ কালাৰো কৰি থাকিব পাৰে আৰু এনেকুৱা কোম্পানীৰ ফালৰ পৰা আপোনাৰ ইয়াতে লিখা থাকে যে 25 বছৰ এনেকৈ কোম্পানীৰ গেৰেণ্টি। তো ইয়াতে বস্তুবোৰ লিখা থাকে, মানে কাঠৰ তুলনাত যথেষ্ট ভাল হয়, ফিনিচিঙো ভাল আৰু লাষ্টিঙো বেছি কৰে। মানে কাঠৰ যিমানেই আপোনালোকে ভাল কাঠ নিদিয়ক কিয়, তলফালৰ পৰা যেতিয়া পানী পায় মানে ফুপুলা হৈ হৈ নষ্ট হৈ আহে আৰু আজিকালি ইমান ভাল কাঠ পাবলৈও নাই। আৰু আমি সোমাই গৈ এনেকৈ প্ৰথম ইয়াতে এটা ড্ৰয়িং কাম ডাইনিং হল আৰু লগতে আমাৰ এটা অপেন কিটচেন আছে। আৰু এইটো যিটো ড্ৰয়িং ডাইনিং হল আছে, এইটো আমাৰ 14 ft/18 ft আছে আৰু লগতে এটা অপেন কিটচেন। তো ইয়াতে মডুলাৰ কিটচেন কৰা যাব, এটা উইণ্ড' আছে বাৰু। তো ইয়াৰে যিটো কিটচেনৰ চাইজ আছে, এইটো 10 ft/9 ft আছে। তো বৰ্তমান ব্ৰিকৱালৰ কাম কমপ্লিট হৈছে, ফুল ফিনিচিং হ'লে আৰু ভালদৰে দেখাব পাৰিম। আৰু ইয়াতে যিটো আছে, এইটো মানে অলপ কৰিডৰ টাইপৰ ৰখা আছে, যিটো আমাৰ মানে এনেকৈ 4 ft/9 ft আছে। তো পিছফালে গৈ এনেকৈ ইয়াতে আৰু এটা সৰুকৈ ৰুম এটা আছে, যিটো মানে এক্সট্ৰাকৈ কোনোবা যদি আলহী চালহী আহে তো এক্সট্ৰাকৈ পিছফালে তেনেকৈ থাকিব পৰাকৈ তো এটা ৰুম আছে এইফালে। আৰু এইফালে সোমাই যদি আহোঁ আমি, আহি পেলাই এটা ছাইডে আমি এটা বেডৰুম পাম। এইটো বেডৰুমৰ চাইজ আছে 14 ft/12 ft। তো এইফালে উইণ্ড'জ আছে, উইণ্ড'জটো আমি এইটো মাত্ৰ 1 ft গাঁঠিছোঁ, মানে 6 ft আছে উইণ্ড'জৰ হাইটটো, 6 ft/4.5 ft আছে। তো এইটো 14/12 এটা বেডৰুম। আৰু এই বেডৰুমটোৰ পৰা সোমাই পেলাই আমি এটা ইয়াতে এটাচ বাথৰুম পাম, যিটো আমাৰ চাইজ আছে 4.5 ft/6 ft। তো এইটো ইয়াতে এটা এটাচ বাথৰুম। আৰু ইয়াত যিটো আমাৰ বেডৰুম আছে, এইটো অলপ ডাঙৰ বেডৰুম হয়, যিটো মাষ্টাৰ বেডৰুম হয়, যিটোৰ চাইজ আছে আমাৰ 15 ft/14 ft। তো ডাঙৰ বেডৰুম। আৰু ইয়াতো এটা এটাচ বাথৰুম আছে, যিটোৰ চাইজ আছে 7 ft/4 ft। তো ব্ৰিকৱালৰ কাম কমপ্লিট হৈ আছে, ফ্ল'ৰিং বাকী আছে। আমি ফ্ল'ৰটো মানে সদায় শেষত ঢালাই দিওঁ, লাষ্টৰ সময়ত ঢালাই দিওঁ। আৰু বাকী ইলেক্ট্ৰিকেলৰ যিখিনি কনচিলৰ কাম কৰিবলগীয়া আছিলে, তো সেইবিলাকৰ কাম কৰা হৈ আছে, এইবোৰ ফিটিংছ হৈ আছে। ওপৰত মানে আমাৰ হেৰি লগোৱা নাযাব, ফল চিলিং যিহেতু লগোৱা যাব, গতিকে ইয়াতে মানে প্লাষ্টাৰ কৰা নাযাব। যদি আপোনালোকেও ফল চিলিং লগাওঁ বুলি ভাবে তেন্তেহ'লে প্লাষ্টাৰ নকৰিব, কাৰণ প্লাষ্টাৰ কৰিলে মানে ফল চিলিঙৰ যিটো স্ক্ৰুটো থাকে, স্ক্ৰুটো গৈ পেলাই হাৰ্ড জেগাখিনি গৈ নাপায়, যাৰ কাৰণে পিছত ফল চিলিংটো খহি আহিব পাৰে। গতিকে প্লাষ্টাৰ নকৰাকৈ ৰাখিব যদি ফল চিলিং কৰে। আৰু দুটামান কথা কৈছিলোঁ, চাদ ঢালাই দিলে লগালগ যদি আপোনালোকে প্লাষ্টাৰ কৰে তেন্তেহ'লে যিবোৰ প্লাষ্টিক থাকে, প্লাষ্টিকটো খুলি দিব লগালগ, কাৰণ সেইবোৰ পচি যোৱালৈকে নৰখিব। যদি পচি যায় তেতিয়াহ'লে মানে খোলোতে বিৰাট অসুবিধা হ'ব, পিছত
মানে প্লাস্টাৰিংৰ সময়ত হওক বা পিছত এৰাবলৈ বহুত কষ্ট হ'ব, গতিকে প্লাষ্টিকটো লগালগ এৰাই দিয়াটোৱে ভাল। তো ইয়াৰে যিবোৰ ষ্টেপৰ হাইটটো আছে আমাৰ প্ৰায় 5 ইঞ্চিমানকৈ আছে। তো ইয়াৰে যিখন আপোনাৰ লেণ্ডিংটো আছে প্ৰায় 5.5 ফুট বা 9 ফুটমানৰ আছে। তো এইফালে আমি আহি পেলাই ইয়াতে এটা কমন বাৰাণ্ডা পাওঁ এখন। আমাৰ ইয়াতো যিটো মানে বেলকনি আছে, অপেন বেলকনি, এইটো 14 ফিট বাই 16 ফিট মানৰ হ'ব। আৰু ইয়াতে এখন মানে উইণ্ডোজ আছে যিটোৰ চাইজ আমি 6 ফিট হাইৰৰ দিম। আৰু আমি ইয়াতে দেখা পাইছোঁ 1 ফুটমানহে মানে ব্ৰিকৱাল কৰিছোঁ। তো ইয়াতে ডাঙৰ গোটেই উইণ্ডোজটো হ'ব আৰু। তো বাকী এইখিনি কাম কমপ্লিট হৈছে আৰু মছলা বনাই আছে। গাঁথনি কৰোঁতে দুটামান কথা মই আপোনালোকক কৈ থাকোঁ কি কি বস্তু চাব। ইটাত যাতে ভালদৰে পানী খায়, পানীত ভিজাইহে ইটাটো গাঁথনি কৰিব লাগে, নহ'লে পিছত ভুৰভুৰীয়া হ'ব বা মছলাটো ভালদৰে মানে লাগি নধৰিব। আৰু ইয়াতে আমাৰ 4.25 একৰ মছলা বনোৱা হৈছে, তো সেইটো হিচাপতে ইয়াতে গাঁথনি কৰি আছে। তো এইখিনি আহি পাই পেলাই ইয়াতে আমাৰ দুটা পাৰ্ট ৰেণ্টৰ কাৰণে, তো দুটা পাৰ্ট ৰেণ্টৰ কাৰণে ব্যৱহাৰ কৰিছে। গ্ৰাউণ্ড ফ্ল'ৰ যিটো আছে তো সেইটো কমপ্লিট অনাৰে নিজে থাকিব, আৰু ফাৰ্ষ্ট ফ্ল'ৰত দুটা পাৰ্ট অনাৰে ৰেণ্টৰ কাৰণে দিছে। তো এটা পাৰ্ট আপোনালোকক দেখাই দিছোঁ, এইফালে অলপ কমন এৰিয়া আছে ইয়াতে। তো ইয়াতে চেণ্ডেল জোতা এইবোৰ কিবা কিবি ৰাখিব পাৰিব আৰু। বাকী এইফালৰ পৰা আহি ইয়াতে আমাৰ এটা ড্ৰয়িং কাম ডাইনিং হল হিচাপে ইউজ কৰিব পাৰিব। তো ইয়াতে এইটোৰ যিটো চাইজ আছে আমাৰ 12 ফুট বাই 14 ফুটৰ চাইজ আছে। ইয়াতে সৰুকৈ এটা টেবুল এখন ৰাখিব পৰাকৈ এটা ব্যৱস্থা আছে। তো ইয়াতে ধুনীয়াকৈ কম্পিউটাৰ টেবুল হওক বা কিতাপ পঢ়াৰ টেবুল হওক ধুনীয়াকৈ এখন ৰাখিব পাৰিব। আৰু ইয়াত এটা বেডৰুম, এইটো বেডৰুমটোৰ চাইজটো ডাঙৰ আছে, যিটো আমাৰ 14 ফিট বাই প্ৰায় এনেকৈ 15 ফিটমানৰ আছে ডাঙৰ বেডৰুম, যদি মানে ভাড়াৰ হিচাপত আৰু ইয়াতে একদম ধুনীয়াকৈ পাৰফেক্টকৈ থাকিব পাৰে। আৰু ইফালে যদি আমি চাই ইয়াতে এটা আমাৰ বাথৰুম আছে, যিটো বাথৰুমটোৰ চাইজটো কিন্তু বহুত ডাঙৰ আছে। ইয়াতে যিটো বাথৰুম আছে প্ৰায় 16 ফুট বা 15 ফুটমান হ'ব চাগে, আৰু এনেকৈ 5 ফিটমান হ'ব। তো ছেম তেনেকুৱা আমাৰ ইটো চাইডতো এনেকুৱা এটা পাৰ্ট আছে, যিটো পাৰ্ট বৰ্তমান ব্ৰিকৱালৰ কাম চলি আছে। তো ইয়াতে এটা ড্ৰয়িং কাম ডাইনিং হল আছে, এইটোৰ যিটো চাইজ আছে প্ৰায় 16 ফিট বাই 15 ফিটমানৰ হ'ব, ডাঙৰ আছে। তো এইটো ৰেণ্টৰ কাৰণে ব্যৱহাৰ কৰিব, আৰু ব্ৰিকৱালৰ কাম চলি আছে। তো ইয়াতো এইবোৰ ড'ৰ ফ্ৰেম লগোৱা হৈ আছে। তো ইয়াত আৰু এটা এইফালে বেডৰুম আছে, যিটো বেডৰুমৰ চাইজ আৰু বহুত ডাঙৰ। এইটো বেডৰুমৰ চাইজ প্ৰায় এনেকৈ 18 ফুট বাই 16 ফুটমানৰ হ'ব, যথেষ্ট ডাঙৰ স্পেচিয়াচ হয় বেডৰুমটো, মানে ৰেণ্টৰ হিচাপত মানে পাৰফেক্টকৈ এটা ফেমিলি ধুনীয়াকৈ থাকিব পাৰে। আৰু ইয়াতো ছেম তেনেকুৱা এটা বাথৰুম আছে, তো ডাঙৰ বাথৰুম, যথেষ্ট স্পেচিয়াচ। তো এইটো মোটামুটি আমাৰ 5 ফুট বাই এনেকৈ 16 ফুটমানৰ আছে। তো এইটোৱেই মানে গ্ৰাউণ্ড ফ্ল'ৰত অ'নাৰ নিজে থাকিব, যিটো আমাৰ 3 BHK, আৰু ফাৰ্ষ্ট ফ্ল'ৰত দুটা পাৰ্ট ৰেণ্টৰ কাৰণে ব্যৱহাৰ কৰিছে। তো এইখিনি, তো ফুল ভিডিঅ'টো দিম বাৰু আপোনালোকক ফিনিচিং হোৱাৰ পিছত। তো এইখিনি আমাৰ ইয়াতে G+1ৰ প্ৰজেক্ট হয়, বৰ্তমান ব্ৰিকৱালৰ কাম চলি আছে। গ্ৰাউণ্ড ফ্ল'ৰটো অ'নাৰ থাকিব, আৰু ফাৰ্ষ্ট ফ্ল'ৰটো 2 পাৰ্ট মানে 1 BHK হিচাপত অ'নাৰে ৰেণ্ট দিব আৰু। ধন্যবাদ।